সৰ্বেভ্যো নমো নমঃ মোৰ এই সংস্কৃত জ্ঞানম নামৰ চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আমি আগৰ ক্লাছত প্ৰত্যয়ৰ বিষয়ে আলোচনা কৰি আছিলোঁ। আমি প্ৰত্যয়ৰ ওপৰত তিনিটা ক্লাছ কৰিলোঁ ন। তাৰ ভিতৰত আমি কৃত প্ৰত্যয়ৰ বিষয়ে আলোচনা কৰিছোঁ, ঠিক আছে। তাৰপিছত আমি পঢ়িলোঁ টোৱা প্ৰত্যয় আৰু টোৱাচ প্ৰত্যয়, ঠিক আছে। তাৰ পিছৰ ক্লাছত আমি তুমুন প্ৰত্যয়ৰ বিষয়ে সুন্দৰকৈ আলোচনা কৰিছোঁ। আশা কৰিছোঁ প্ৰত্যয়ৰ গোটেইকেইটা ক্লাছে আপোনালোকে বুজি পাইছে। আজি আমি আন এটা প্ৰত্যয়ৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ, ঠিক আছে। আহকচোন তেনেহ'লে পলম নকৰি আমি ক্লাছটো আৰম্ভ কৰোঁ, ঠিক আছে। আৰম্ভ কৰিছোঁ। আজি আমি টোৱাচ প্ৰত্যয়ৰ বিষয়ে আলোচনা কৰিম। টোৱাচ প্ৰত্যয়, ঠিক আছে। এইটো এটা বহুত দৰকাৰী প্ৰত্যয়, সেইটোৰ বিষয়ে আজি আমি আলোচনা কৰিম, ঠিক আছে। পোনপ্ৰথমে আমি চাই লওক টোৱাচ প্ৰত্যয়নো কি তথা টোৱাচ প্ৰত্যয় কেতিয়ানো ব্যৱহাৰ হয় সেই বিষয়ে চাই লওঁ, ঠিক আছে। মই ইয়াত এইখিনি লিখিয়ে থৈছোঁ। টোৱাচ প্ৰত্যয় দুটা ক্ৰিয়াৰ একেটা কৰ্তা হ'লে কোনো কাম কৰি বা কৰাৰ পিছত এনে অৰ্থ বুজোৱা ধাতুৰ পিছত টোৱাচ বা টোৱা প্ৰত্যয় হয়, ঠিক আছে। মানে কি কৈছে, দুটা ক্ৰিয়াৰ একেটা কৰ্তা হ'লে মানে দুটা ক্ৰিয়াৰ এটাই কৰ্তা হ'ব লাগিব, মানে কৰ্তা পদ এটাই থাকিব লাগিব, কিন্তু তাত ক্ৰিয়া দুটা থাকিব, ঠিক আছে। আমি এইখিনি বুজি পালোঁ। নেক্সট, কোনো কাম কৰি বা কৰাৰ পিছত এনে অৰ্থ বুজোৱা ধাতুৰ পিছত টোৱাচ প্ৰত্যয় হয়। আমি যে দুটা ক্ৰিয়া পালোঁ, সেই দুটা ক্ৰিয়াৰ এটা ক্ৰিয়াই কোনো এটা কাম কৰা হৈছে বা কৰিছে এনেকুৱা অৰ্থ বুজোৱা হ'ব লাগিব, আৰু সেইটোতেই টোৱাচ প্ৰত্যয় যুক্ত হ'ব। মানে টোৱাচ প্ৰত্যয়টো মানে কোনো এটা কাম কৰা হৈছে বা কৰিছে এনেকুৱা অৰ্থ বুজাব লাগিব। যিটোৱে সেনেকুৱা অৰ্থ বুজাব, কামটো কৰা হৈছে বা কৰিছে, সেইটোত টোৱাচ প্ৰত্যয় যুক্ত হ'ব, ঠিক আছে। বুজি পাইছে এইখিনি, ঠিক আছে। মই আৰু এবাৰ সহজকৈ কৈ দিছোঁ। মানে কোনো এটা বাক্যত কৰ্তা পদ এটা থাকিব লাগিব, ঠিক আছে। নেক্সট, দুটা ক্ৰিয়াপদ থাকিব লাগিব, ঠিক আছে। সেই দুটা ক্ৰিয়াপদৰ এটা ক্ৰিয়াপদে কোনো এটা কাম কৰা হৈছে বা কৰিছে এনেকুৱা অৰ্থ বুজালে সেই ক্ৰিয়াপদটোত টোৱাচ প্ৰত্যয় হ'ব, ঠিক আছে। মানে দুটা ক্ৰিয়াপদৰ এটা ক্ৰিয়াপদে কামটো হৈছে বা কৰিছে এনেকুৱা অৰ্থ বুজালে তাত টোৱাচ প্ৰত্যয় হ'ব, ঠিক আছে। আৰু সেই ক্ৰিয়াপদ দুটাৰ কৰ্তা কিন্তু এটাই হ'ব লাগিব। কৰ্তা পদ দুটা হ'ব নোৱাৰিব, কৰ্তা পদ এটাই হ'ব লাগিব, ঠিক আছে। মানে কৰ্তা পদ এটা থাকিব লাগিব, ক্ৰিয়া দুটা হ'ব লাগিব, তাৰ ভিতৰত এটা ক্ৰিয়াই কামটো কৰা হৈছে বা কৰিছে এনেকুৱা অৰ্থ বুজাব লাগিব, ঠিক আছে। মই ইয়াৰ লগত আৰু এটা কথা কৈ দিছোঁ। এই দুটা আমি যে দুটা ক্ৰিয়াপদ পাম, তাৰ ভিতৰত এটা অসমাপিকা ক্ৰিয়া থাকিব, এটা সমাপিকা ক্ৰিয়া থাকিব, ঠিক আছে। এই সমাপিকা আৰু অসমাপিকা ক্ৰিয়া থকা ক্ৰিয়া দুটাৰ কৰ্তা এটাই হ'ব লাগিব, আমি তেনেকৈও ক'ব পাৰোঁ, ঠিক আছে। আৰু ইয়াতে যে টোৱাচ প্ৰত্যয়টো পাম, যেতিয়া ধাতুৰ লগত যুক্ত হ'ব টোৱাচ প্ৰত্যয়টো, তাৰ পৰা টোৱা ৰ'ব, টোৱাচৰ টোৱাহে ৰ'ব, ধাতুৰ লগত টোৱা যুক্ত হ'ব, গোটেই টোৱাচটো যুক্ত নহয়, ঠিক আছে। ধৰক যেনেকৈ আমি ক্ৰি ধাতুৰ লগত টোৱাচ প্ৰত্যয় যুক্ত কৰি কি কৰিম, কৃতটোৱা ন, বা ক্ৰি ধাতুৰ লগত টোৱা প্ৰত্যয় যুক্ত কৰি কৃতটোৱা এনেকৈ হ'ব, ঠিক আছে। আমি ইয়াৰে উদাহৰণটো চাই লৈছোঁ, তেতিয়া আমাৰ বুজাত আৰু সহজ হ'ব, ঠিক আছে। অহং স্নানং কৃত্বা ভোজনং কৰোমি, অহং স্নানং কৃত্বা ভোজনং কৰোমি, ঠিক আছে। মানে মই স্নান কৰি ভোজন কৰিম ন, ইয়াতে কি, ঠিক আছে। আমি এইটো বুজি পালোঁ। ইয়াতে চাব এতিয়া অহং, অংটো কি কৰ্তা পদ ন, ইয়াতে এই বাক্যটোত কৰ্তা পদ এটাই আছে, ঠিক আছে। সেইটো হৈছে অহং, মানে মই। নেক্সট, দুটা ক্ৰিয়াপদ থাকিব লাগিব বুলি কৈছিল ন। আমি ক্ৰিয়াপদ দুটা চাই লওঁ। কৃত্বা এইটো এটা ক্ৰিয়াপদ, নেক্সট কৰমি এইটো এটা ক্ৰিয়াপদ, মানে দুটা ক্ৰিয়াপদ পালো, ঠিক আছে। আৰু কি পাইছিলো যে সেই ক্ৰিয়াপদ দুটাৰ এটা ক্ৰিয়াপদে কামটো কৰিছে বা কৰা হৈছে বুজাব লাগিব ন। আমি সেইটো চাই লওঁ এবাৰ। অহং স্নানং কৃত্বা, মই স্নান কৰি বা মই স্নান কৰি উঠি
বা মই স্নান কৰাৰ পিছত ঠিক আছে সেইটো পালো কৃত্য মানে কি মই স্নান কৰাৰ পিছত বা কৰি উঠি ভোজনম কৰোমি ভোজন কৰিম ঠিক আছে আমাৰ কন্ডিশনখিনি ফুলফিল হৈছে মানে কি মই স্নান কৰি মানে স্নান কৰাৰ পিছত ভোজন কৰিম ঠিক আছে এতিয়া বুজি পালো যে ইয়াতে স্নানম আৰু কৰমি এই দুটা ক্ৰিয়াপদ আছে আৰু তাৰ ভিতৰত কৃত্য এই পদটোৱে কামটো কৰিছে বা কৰা হোৱা বুজাইছে ঠিক আছে সেই কাৰণে ইয়াতে টুয়াস প্ৰত্যয়যুক্ত হৈছে ক্ৰি যোগ টুয়াস কৃত্য ঠিক আছে অহম স্নানম কৃত্য ভোজনম কৰমি ঠিক আছে এইখিনি বুজি পাইছে ইয়াৰ লগতে মই অন্য এটা কথা কওঁ টুয়াস প্ৰত্যয়টো কামটো কৰা হৈছে বা কৰিছে এনেকুৱা অৰ্থত প্ৰয়োগ হয় ন কিন্তু লিয়ক প্ৰত্যয়টো একেই অৰ্থত প্ৰয়োগ হয় ঠিক আছে মানে কেৱল ধাতুটোৰ আগত এটা উপসৰ্গ যুক্ত হয় তেতিয়া লিয়ক প্ৰত্যয়যুক্ত হয় বাকিবোৰ একেই থাকে সেই বিষয়ে আমি আগৰ ক্লাছত আলোচনা কৰিম আমি এটা এটা কৈ বিষয়বোৰ আলোচনা কৰি গৈ থাকিম ঠিক আছে তেতিয়া হলে বুজি পালে টুয়াস প্ৰত্যয় কেতিয়া যুক্ত হ'ব ঠিক আছে আমি এতিয়া ধাতুবোৰৰ লগত টুয়াস প্ৰত্যয় যুক্ত কৰি চাই লওঁ সেইবোৰনো কিদৰে প্ৰয়োগ কৰিম ঠিক আছে আমি তেনেহলে টুয়াস প্ৰত্যয় যুক্ত কৰি সেইবোৰৰ অভ্যাস কৰোঁ ঠিক আছে আৰু এইটো কথা মনত ৰাখিব যে টুয়াস প্ৰত্যয়ৰ পৰা ধাতুৰ লগত টুয়া প্ৰত্যয়টোৱে যুক্ত হ'ব ঠিক আছে আহক তেনেহলে আমি ধাতুবোৰৰ লগত টুয়াস প্ৰত্যয় যুক্ত কৰি চাই লওঁ গম ধাতু যোগ টুয়াস প্ৰত্যয় গত্তুয়া ঠিক আছে ইয়াতে গম ধাতুৰ লগত কি টুয়াসৰ পৰা টুয়া যুক্ত হৈছে গম যোগ টুয়া গত্তুয়া ঠিক আছে বা গম যোগ টুয়াস গত্তুয়া একেই থাকিব নেক্সট অজ ধাতু যোগ টুয়াস প্ৰত্যয় ভূত্তুয়া ঠিক আছে ভূত্তুয়াটো ভূ ধাতুৰ লগত টুয়াস প্ৰত্যয় যুক্ত হলেও ভূত্তুয়াই হ'ব এই দুটা একেই থাকিব নেক্সট গৈ ধাতু যোগ টুয়াস প্ৰত্যয় গীতুয়া চিত ধাতু যোগ টুয়াস প্ৰত্যয় চিতুয়া ত্যজ ধাতু যোগ টুয়াস প্ৰত্যয় ত্যক্তুয়া থৈ ধাতু যোগ টুয়াস প্ৰত্যয় খ্যাতুয়া মন ধাতু যোগ টুয়াস প্ৰত্যয় মন ধাতু যোগ টুয়াস প্ৰত্যয় মট্টুয়া বীজ ধাতু যোগ টুয়াস প্ৰত্যয় বিস্তুয়া এখানে চালিছো কট ধাতু যোগ টুয়াস প্ৰত্যয় কঠৈতুয়া গ্ৰহ ধাতু যোগ টুয়াস প্ৰত্যয় গৃহীতুয়া চিন ধাতু যোগ টুয়াস প্ৰত্যয় চিন্তয়িতুয়া জিত ধাতু যোগ টুয়াস প্ৰত্যয় জিতুয়া নম ধাতু যোগ টুয়াস প্ৰত্যয় নতুয়া পজ ধাতু যোগ টুয়াস প্ৰত্যয় পক্তুয়া পঠ ধাতু যোগ টুয়াস প্ৰত্যয় পঠিতুয়া ফ্ৰম ধাতু যোগ টুয়াস প্ৰত্যয় ফ্ৰমিতুয়া ঠিক আছে এনেকে আমি ধাতুবোৰৰ লগত প্ৰত্যয়বোৰ যুক্ত কৰিব লাগিব যুক্ত কৰি কিনে আমি বাক্যত এইবোৰ ব্যৱহাৰ কৰিব পাৰিম ঠিক আছে অৰ্থাৎ ক্ৰিয়াপদবোৰ আমি বাক্যত ব্যৱহাৰ কৰিব পাৰিম ঠিক আছে এইখিনি বুজি পাইছে এইখিনি আপোনালোকে ধুনীয়াকৈ অভ্যাস কৰিব বাৰে বাৰে উচ্চাৰণ কৰিলে এইখিনি মনত থাকি যাব ঠিক আছে আমি আগলৈ আগবাঢ়িছো হন ধাতু যোগ টুয়াস প্ৰত্যয় হট্টুয়া সি ধাতু যোগ টুয়াস প্ৰত্যয় চৈতুয়া পা ধাতু যোগ টুয়াস প্ৰত্যয় পিতুয়া জ্ঞা ধাতু যোগ টুয়াস প্ৰত্যয় জ্ঞাতুয়া ভূ ধাতু যোগ টুয়াস প্ৰত্যয় ভূতুয়া ক্রি ধাতু যোগ টুয়াস প্ৰত্যয় কৃতুয়া স্তু ধাতু যোগ টুয়াস প্ৰত্যয় স্তুতুয়া স্থা ধাতু যোগ টুয়াস প্ৰত্যয় স্থিতুয়া यज ধাতু যোগ টুয়াস প্ৰত্যয় ইস্তুয়া ভুজ ধাতু যোগ টুয়াস প্ৰত্যয় ভুক্তুয়া ভুজ ধাতু যোগ টুয়াস প্ৰত্যয় ভুক্তুয়া বন ধাতু যোগ টুয়াস প্ৰত্যয় বন্ধা বজ ধাতু যোগ টুয়াস প্ৰত্যয় উচিতুয়া দা ধাতু যোগ টুয়াস প্ৰত্যয় দত্তুয়া জি ধাতু যোগ টুয়াস প্ৰত্যয় জিতুয়া বজ ধাতু বা ব্ৰু ধাতু ঠিক আছে বজ ধাতু যোগ টুয়াস প্ৰত্যয় উক্তুয়া বা ব্ৰু ধাতু যোগ টুয়াস প্ৰত্যয় উক্তুয়া একে হ'ব বজ ধাতু আৰু ব্ৰু ধাতুৰ লগত টুয়াস প্ৰত্যয় যুক্ত হলে উক্তুয়াই হ'ব ঠিক আছে দৃশ ধাতু যোগ টুয়াস প্ৰত্যয় দৃষ্টুয়া লভ ধাতু যোগ টুয়াস প্ৰত্যয় লব্ধুয়া পুজ ধাতু যোগ টুয়াস প্ৰত্যয় পূজয়িতুয়া লিখ ধাতু যোগ টুয়াস প্ৰত্যয় লিখিতুয়া এইটো লেখিতুয়াও হয় লিখিতুয়া বা লেখিতুয়া ঠিক আছে
শব ধাতু প্লাস টুয়াস প্রত্যয় সুপতুয়া শ্রু ধাতু যোগ টুয়াস প্রত্যয় শ্রুতুয়া ব ধাতু যোগ টুয়াস প্রত্যয় উধুয়া ঠিক আছে আমি এনেদৰে ধাতুবোৰৰ লগত টুয়াস প্ৰত্যয় যুক্ত কৰি প্ৰয়োগ কৰিব পাৰো ঠিক আছে মানে ইয়াতে টুয়াস প্ৰত্যয় যুক্ত হলে কামটো কৰিছে বা কৰা হৈছে ঠিক আছে কামটো কৰা হোৱা বুজায় বা কৰিছে বা কামটো কৰি ঠিক আছে এনেকুৱা অৰ্থত টুয়াস প্ৰত্যয় যুক্ত হয় এই বিষয়ে আমি সুন্দৰকৈ বুজিলো এইখিনিত আপোনালোকৰ কিবা নুবুজা আছে নেকি আশা কৰিছো সুন্দৰকৈ বুজি পাইছে আমি টুয়াস প্ৰত্যয়ৰ ব্যৱহাৰ ভালদৰে বুজি পালো টুয়াস প্ৰত্যয় কেতিয়া ব্যৱহাৰ হয় কি কিনো কণ্ডিশনত ব্যৱহাৰ হ'ব পাৰে ঠিক আছে আমি তেনেহলে টুয়াস প্ৰত্যয় যুক্ত ক্ৰিয়াবোৰ যুক্ত কৰি বাক্য সাজিব পাৰিম ইয়াত কোনো সন্দেহ নাই ঠিক আছে আমি এইটো কথা মনত ৰাখিব লাগিব যে দুটা ক্ৰিয়া থাকিব লাগিব ন এটা হ'ব সমাপিকা ক্ৰিয়া এটা অসমাপিকা ক্ৰিয়া সেই দুটা ক্ৰিয়াৰে কৰ্তা এটাই হ'ব লাগিব ঠিক আছে আমি তেতিয়া টুয়াস প্ৰত্যয় যুক্ত কৰিব পাৰিম আৰু সেইটো দেখ টুয়াস প্ৰত্যয় যুক্ত কৰিম যিটোত কামটো কৰিছে বা কৰা হৈছে ঠিক আছে তেনেকুৱা অৰ্থত আমি টুয়াস প্ৰত্যয় যুক্ত কৰিব পাৰিম এইখিনি আমি সুন্দৰকৈ বুজি পালো ঠিক আছে আজিলৈ ইয়াতে এৰিছো মোৰ লগত শেষলৈ জড়িত হৈ থকাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছো আগলৈও মোৰ লগত এনেদৰে জড়িত হৈ থাকিব মোক সহযোগ কৰিব আমি আগবাঢ়ি গৈ থাকিম যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেনেহলে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সৰ্বে সন্তু নিৰাময়াঃ নমো নমঃ পুনঃ মিলামঃ